বৰা সংগীত মহাবিদ্যালয়ে শিক্ষক হৈ আছো বাৰু পেঞ্চনৰ পৰা বহুত দিন বঞ্চিত হৈ আছো মানে পোৱাই নাই মুঠে টোটেল পোৱা নাই পোৱা নাই কমেও 7-8 বছৰ লাগি আছো নাই পোৱা এতিয়া আজি চাওক চিন্তা নকৰিব হৈ যাব এনেকৈ ক'লে লাগি আছোঁ কিমান ডকুমেণ্টছ দিছোঁ অজন্তা বাইদেউকো দিলোঁ অতুল বৰাকো দিলোঁ কিমান দিলোঁ নাই আৰু কালচাৰ অফিচলৈও পঠিয়াওঁ কি ক'লে মোৰ মিউজিক টিচাৰ এতিয়া মিউজিক টিচাৰ আগতেও মই ডেৰগাঁৱত আছিলোঁ মিউজিক টিচাৰ হৈ পেলাই সেইদিনতে তেতিয়া উপেন কাকতি পাইছিলোঁ ভূপেন দাক পাইছিলোঁ হ'ব মই সোনকালে চাই দিম এনেকৈ ক'লে ভাল লাগিব আকৌ পেঞ্চনৰ ডকুমেণ্টছবিল দিলোঁ তেখেতক তাৰপিছত আৰু মেগাজিন এখন দেখুৱালোঁ মনহিৰা দৈ গীতটো যে মোৰ ঘৰতে ৰচিছিলে উপেন কাকতিয়ে আৰু ময়ে যে বজাইছিলোঁ তাৰো সেই লৈ মানে তেখেতক মেগাজিনখন দিলোঁ তাৰ সেই সময়তে বোৱাৰী চিনেমাৰ কাৰণে উপেন কাকতিয়ে মনহিৰা দৈ তাৰপিছত কীৰ্তন দশম শংকৰগুৰু মইনা চৰাইটি এনেকৈ গীতবিলাক মোৰ ঘৰতে মানে কম্প'জ কৰিছিলে বৰা সংগীত মহাবিদ্যালয়ে শিক্ষক হৈ আছোঁ বাৰু পেঞ্চনৰ পৰা বহুত দিন বঞ্চিত হৈ আছোঁ মানে পোৱাই নাই মুঠে টোটেল পোৱা নাই পোৱা নাই কমেও 7-8 বছৰ লাগি আছোঁ নাই পোৱা এতিয়া আজি চাওক চিন্তা নকৰিব হৈ যাব এনেকৈ ক'লে লাগি আছোঁ কিমান ডকুমেণ্টছ দিছোঁ অজন্তা বাইদেউকো দিলোঁ অতুল বৰাকো দিলোঁ কিমান দিলোঁ নাই আৰু কালচাৰ অফিচলৈও পঠিয়াওঁ কি ক'লে মোৰ মিউজিক টিচাৰ এতিয়া মিউজিক টিচাৰ আগতেও মই ডেৰগাঁৱত আছিলোঁ মিউজিক টিচাৰ হৈ পেলাই সেইদিনতে তেতিয়া উপেন কাকতি পাইছিলোঁ ভূপেন দাক পাইছিলোঁ হ'ব মই সোনকালে চাই দিম এনেকৈ ক'লে ভাল লাগিব আকৌ পেঞ্চনৰ ডকুমেণ্টছবিল দিলোঁ তেখেতক তাৰপিছত আৰু মেগাজিন এখন দেখুৱালোঁ মনহিৰা দৈ গীতটো যে মোৰ ঘৰতে ৰচিছিলে উপেন কাকতিয়ে আৰু ময়ে যে বজাইছিলোঁ তাৰো সেই লৈ মানে তেখেতক মেগাজিনখন দিলোঁ তাৰ সেই সময়তে বোৱাৰী চিনেমাৰ কাৰণে উপেন কাকতিয়ে মনহিৰা দৈ তাৰপিছত কীৰ্তন দশম শংকৰগুৰু মইনা চৰাইটি এনেকৈ গীতবিলাক মোৰ ঘৰতে মানে কম্প'জ কৰিছিলে